আজি আহকচোন খুব ধুনীয়া পনিৰ ৰেচিপি এটা বনাওঁ এনেদৰে মই পনীৰখিনি টুকুৰা টুকুৰি কৰি কাটি ল'ম আটাখিনিয়ে এনেদৰে কাটি ল'লোঁ দীঘল দীঘলকৈ টুকুৰা আৰু সৰু টুকুৰাখিনি মই মিক্সিৰ বাতিটোত ভৰাই ল'লোঁ গুড়ি কৰি ল'লোঁ লগতে মই এচামুচ বাটাৰ দি আৰু নহৰু দুইকো দিলোঁ এয়া ধুনীয়াকৈ চাটনিখিনি বনাই ললোঁ লগতে গাৰ্লিক বাটাৰ বুলিও কয় এনেদৰে ব্ৰেডৰ লগত খাব পাৰি এই ব্ৰেডৰ চাৰু চাইডটো কাটি লৈ এনেদৰে বেলনাৰ সহায়ত মই বেলি ল'লোঁ লগতে আলু বইল কৰি লৈছিলোঁ ইয়াতে অকণমান তেল দি জিৰা গুড়ি দি আৰু ধনিয়া গুড়ি অকণমান শুকান জলকীয়া গুড়ি নিমখ হালধি দি ভালদৰে ভাজি লৈ এয়া মাজত দিলোঁ পনীও দিলোঁ লগতে মই মেৰিয়াই ললোঁ এনেদৰে ফাটি লোৱা কথা নাই এয়া মই এনেদৰে আটাইখিনি কৰি ল'ম এইখিনি কৰি লোৱা হৈয়ে গ'ল এতিয়া মই আটা আৰু কৰ্ণফ্ল'ৰ দি ধুনীয়াকৈ এয়া পেষ্টটো বনাই ল'লোঁ আৰু অকণমান ইয়াতে ভুজিয়া মই ৰেডি কৰি ল'লোঁ এইখিনিত এতিয়া মই এটা এটাকৈ লগাই ল'ম এইখিনি ভালদৰে লগাই লোৱাৰ পিছত মই ভুজিয়াত আকৌ ধুনীয়াকৈ সানি ল'ম এয়া ওপৰত ধুনীয়াকৈ দিব লাগিব এনেদৰে মই আটাইখিনিয়ে ৰেডি কৰি ল'ম এনেদৰে মই আটাখিনি ৰেডি কৰি লোৱা হৈয়ে গ'ল এইখিনি মই ধুনীয়াকৈ ৰেডি কৰি ল'লোঁ আৰু অলপমান শুকাবলৈ দিব লাগিব এতিয়া আহকচোন মই পেনখন বহাই দিলোঁ মিঠাতেল দি ভালদৰে গৰম হ'বলৈ দিলোঁ কিন্তু অকণমান জুই কমাই দিব লাগিব এনেদৰে মই এটা এটাকৈ বহাই দিলোঁ এইখিনি মই এটা এটাকৈ আটাইখিনিয়ে বহাই দিলোঁ এয়া এইখিনি অকণমান হ'বলৈ দিলোঁ এতিয়া ভালদৰে মই এটা এটাকৈ ওলোটাই দিম খুব সাৱধানে দিব লাগিব নভঙাকৈ এটা এটাকৈ এনেদৰে ওলোটাই দিলোঁ আৰু ওলোটাই দিয়াৰ পিছত ধুনীয়াকৈ হ'বলৈ দিলোঁ এটা ছাইডটো আকৌ মই দ্বিতীয়বাৰ ভালদৰে ওলট পালটকৈ দি এয়া ওপৰৰ ছাইডটো মই ধুনীয়াকৈ হ'বলৈ দিলোঁ এয়া দেখিছেনে খাবলৈও খুব ধুনীয়া হৈছে আৰু দেখিবলৈও এয়া মই উঠাই ৰাখিলোঁ খুব ধুনীয়া মচমচীয়া হৈছে এনেদৰে এবাৰ আপোনালোকে ট্ৰাই কৰিবচোন আৰু সঁচাকৈয়ে খাবলৈ খুব ভাল হৈছিলে ৰেচিপিটো ভাল লাগিলে শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু যিসকলে মোৰ ভিডিঅ' চাই আছে নতুনকৈ তেওঁলোকে যেন ছাবস্ক্ৰাইব কৰি দিয়ে লগতে এয়া আজিলৈ এৰিছোঁ ধন্যবাদ